নমস্কাৰ পুনৰ মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ প্ৰথমে দেখুৱাইছোঁ আপোনালোকক বকফুলৰ পুলিবোৰ কিমান ডাঙৰ হ'ল তাকে দেখুৱাবলৈ আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো লৈ আহিছোঁ বকফুল এই এতিয়া যিকোনো বাগিচাৰ পৰাই আপোনালোকে সংগ্ৰহ কৰিব পাৰে এতিয়াই সময় বকফুলি ৰোৱা সময় আৰু পুলিবোৰ অতি সুন্দৰ ধুনীয়া হেল্ডি আৰু ইয়াৰ অৰ্গে অৰ্গেনিক হয় কোনো কৃত্ৰিম সাৰ প্ৰয়োগ কৰা নাই এইখিনি সম্পূৰ্ণ জৈৱিক সাৰ সাৰে ৰুইছোঁ আৰু ডাঙৰ কৰিছোঁ পুলিটো সেইটো কাৰণে মৰি যোৱা অলপো সম্ভাৱনা নাই জৈৱিক সাৰ ইয়াক ৰোৱা হৈছে আৰু এই পুলিটো কিমান সুন্দৰ ধুনীয়া আপোনালোকে দেখিলেই ধৰিব পাৰিব অতি সুন্দৰ ধুনীয়া হেল্থ বেনিফিট আছে এই ফুলটো খালে ইয়াৰ ফুল খাব পৰা যায় বৰ বনাই যিকোনো ভাজি কৰি মাজৰ ৰেণুটো এৰুৱাই এই ফুলটো খাব লাগে আৰু হেল্থ বেনিফিট আছে আপোনালোকে গুগল গুগলত ছাৰ্চ কৰি চাব হেল্থ বেনিফিট কি কি আছে কেইবাটাও আছে আৰু ডায়েবেটিছৰ কাৰণে অতি উত্তম সেইটো কাৰণে বকফুল সকলোৱে বিচৰা দেখা যায় আৰু ঘৰতো ফুল হিচাপে আমি খুব ধুনীয়াকৈ বাগিচাত ৰুই ৰুই ৰাখিব পাৰোঁ আৰু বাগিচাখনো শনি হয় লগতে আৰু আমি ইয়াক খাবও পাৰোঁ কাৰণ বহুত বেছি পৰিমাণৰ ফুল ফুলে বকফুল সেইটো কাৰণে আপোনালোকে পলম নকৰি বক ফুল এতিয়া মোৰ পৰা ল'ব পাৰে বেলেগৰ পৰাও ল'ব পাৰে সেইটো কোনো কথা নাই আপোনাৰ য'তে সুবিধা হয় সেইটো বগা ভেৰাইটিটো আছে আৰু শিৱিচকাছবিলাক কিমান ধুনীয়া তাকে মই আপোনালোকক সদায় বাৰে বাৰে দেখুৱাইছোঁ তাৰ বাবে আমনি নাপাব কাৰণ মই দেখুৱাই দিছোঁ প্ৰতিজোপা ফুল সদায় বেলেগ বেলেগ দিনাখনেহে ফুলে এজোপা ফুল আজি যদি ফুলিলে হয়তো কাইলৈকে নুফুলিব কলি কিন্তু প্ৰত্যেকতে বহুত বেছি আছে পাঁচটা ছটা সাতটা দহটালৈকে কলি মৰা দেখা গৈছে আৰু পুলিবোৰ খুব ধুনীয়া সুন্দৰ বেমাৰী নহয় পোকেও ধৰা নাই আৰু কোনো মানে বেমাৰ হোৱা নাই মানে ভাল কোনো ইয়াত দৰৱ ইনচেক্টিলা মাৰিব লগা হোৱা নাই পুলিবোৰ অতি হেল্ডি আৰু আপোনালোকে সিৱিচকাচ এইখিনি সময়তে ৰুলে বেছি ভাল হয় আৰু ফুলো ফুলে এতিয়া বৰষুণৰ পানী পায় ৰ'দ বৰষুণ সকলোতে থৈ দিব পাৰিব একেবাৰে যত্ন নালাগে আৰু ৰ'দ দিলে পুৱাতে পানী দি ৰাখিলেও হৈ যায় আকৌ পিছদিনাখন পুৱাতে পানী দি দিলেও হৈ যায় আৰু একো দিব নালাগে পুলিবোৰ দেখি নিশ্চয় গম পাইছে যে এইবোৰতো কাটিং পুলি হয় সেইটো কাৰণে চাপৰতে ফুলে এটা চাৰি ইঞ্চি পটতে আছে চাৰি ইঞ্চি পটতে ইমান ধুনীয়া এটা পুলি হৈছে আৰু প্ৰাইজো বেছি নহয় আপোনালোকে আহিব অনলি ওৱান টুৱেণ্টি ৰুপিচ আৰু বেছিকৈ লৈ লৈ দামটো কমাই দিয়া হ'ব বহুত ধৰণৰ ৰঙৰ কেইবাটাও ৰঙৰ পাব আপোনালোকে কেতিয়াও পলম নকৰিব এইখিনি সময়তে ৰুই ৰাখক জবা কিয় দেখুৱাইছোঁ বাৰে বাৰে আপোনালোকে পা জবা সকলোতে পাব কিন্তু গছ ভাল পোৱা নাযায় সেইটো কাৰণে আপোনালোকক কৈছোঁ যে জবা এতিয়া ৰুলে বেছি ভাল হ'ব আৰু বকফুলৰ কথা ক'লোঁ ৰঙা বকফুল এতিয়ালৈকে পচোৱা হোৱা নাই গুটি বোৱা নাই হোৱা আৰু ৰুম আপোনালোকে পাব আৰু এতিয়া বগাটোহে পাব যদি মোৰ ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰি দিব লাইক কৰিব কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব লগতে আপোনাৰ আত্মীয়লৈ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব পাৰে আৰু মোৰ এড্ৰেছ হৈছে ডিব্ৰুগড় ডেভেলপমেণ্ট এৰিয়া লেন্থি বাই লেন্থি গুগল লোকেশ্যন জিকমিক নাৰ্চাৰী আপোনালোকে ট্ৰেইন টিভি চেণ্টাৰ হৈ আহিলে ট্ৰেইনৰ কোচিংটো পাৰ হ'লে লেফ্ট চাইডে যিটো এটাই ৰাস্তা আছে সেই ৰাস্তাইদি সোমাব লাগে তাতে চাইনবোৰ্ড দিয়া আছে মোৰ নাৰ্চাৰীৰ ছাইনবোৰ্ড দিয়া আছে প্ৰতিটো মানে মানে গলি ট্ৰেকটো য'ত ল'ব তাতে ছাইনবোৰ্ড দিয়া আছে তিনিখন চাইনবোৰ্ড আপোনালোকে পাব জিকমিক নাৰ্চাৰী বুলি আৰু তাতে ফোন নম্বৰো দিয়া আছে আপোনালোকে অতি সহজতে ওলাব পাৰে টিভি চেণ্টাৰ হৈ আহিলে ট্ৰেইনৰ কোচিংটো পাৰ হ'লে লেফ্ট চাইডে সোমাই দিব আৰু ইফালৰ পৰা খনিকৰ চাৰিআলিৰ ফালৰ পৰা আহিলে আপোনাৰ সোঁহাতে হ'ব কচিংটো পোৱাৰ আগে আগে মাত্ৰ এটাই গলি আছে সেই গলিটোৱেদি সোমাব লাগে আপোনালোকক ভালদৰে বুজাই দিলোঁ আপোনালোকক ফোন ফোন নম্বৰ দিয়া হ'ব আকৌ এই ভিডিঅ'টোত আপোনালোকে মোক ফোন কৰি যদি আহিবলৈ অসুবিধা হৈছে ফোন কৰি সুধি ল'ব এবাৰ গুগল লোকেশ্যন জিকমিক নাৰ্চাৰী আপোনালোকে গুগল মেপত অতি সহজতে পাব ডিব্ৰুগড় যিকোনো স্থানত থাকিলে আপোনালোকে গুগল মেপত চালেই গম পাই যাব মোৰ লোকেশ্যনটো ক'ত আছে এয়াই আজি মোৰ ভিডিঅ' এয়া ছাউণ্ড ইমপ্ৰেচনবোৰ এইবিলাক নতুন নতুন পুলিবোৰ এনেদৰে মই সাজু কৰি ৰাখিছোঁ এই নতুন পুলিটো ৰুলে আপোনাৰ কেতিয়াও মৰি নাযায় ঠাণ্ডা দিন ঠাণ্ডাদিনতো এই ফুলটো বহুত বেছি চাহিদা বাঢ়ি যায় আৰু এতিয়া যদি কিনি লয় তেতিয়াহ'লে প্ৰাইচবোৰ অলপ কমত পাব আৰু এইখিনি এনেদৰে নতুন নতুন পুলি সদায় সাজু কৰি ৰাখিছোঁ গ্লক্সিনিয়াও পাব এতিয়াও পাব আপোনালোকে গ্লক্সিনিয়া পাব অৰ্কিড পাব ডেণ্ড্ৰিয়াম ফেলনেচিছ আৰু এতিয়া ফুল ফুলা নাই প্ৰাইজবোৰ ফুলি থকা অৱস্থাত প্ৰাইজ হয়তো বেছি বাঢ়ি যাব পাৰে সেইটো তাৰ বাবে মই দুখিত কাৰণ যত্ন মই যিমান বেছিদিন ল'ম সিমান প্ৰাইজ বাঢ়ি যাব আৰু অনাৰ লগে লগে যদি চেল কৰা হয় তেতিয়া প্ৰাইচটো অলপ কমতে দিব পৰা যায় পঞ্চাছ টকা হয়তো কম হ'ব বা হাণ্ড্ৰেড ৰুপিচো কম হ'ব পাৰে আৰু ৰ'দটো দেখিছেনে পুৱা পাঁচটা বজাৰ আগতে বেলি ওলালে তাৰ আগতে বিচ মানে শুৱাপাতিৰ পৰা উঠিলোঁ আৰু গম পাইছোঁ যে ৰ'দটো কিমান কাহা হ'ব সেইটো কাৰণে পানী দিয়া আৰম্ভ কৰিছোঁ একো চাহ নোখোৱাকৈ এগিলাচ পানী খাই ফুলৰ বাগিচাত সোমাওঁ পানী দিবলৈ আৰু ৰ'দটো দেখিছেনে আপোনালোকে ডিব্ৰুগড়ত একেবাৰে বৰষুণৰ পৰিমাণ কম ডিব্ৰুগড়ত এবাৰ কি হৈছে নাজানো গৰম বহুত বেছি মানুহবিলাকক শুনিছোঁ স্কিনৰ প্ৰব্লেম হৈছে কাৰণ একদম বৰষুণ নাই আজিলৈ আহোঁ ধন্যবাদ